Sendele kuli gol. Bye. Hello everyone. স্বাগতম জনাইছোঁ অন্য এটি ব্লগলৈ আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে এইফালে আমাৰ ৰিম আহিছে ৰিমে অকণমান মিক্সিত কিবা খুন্দিব মানে চুলিত লগোৱা তাকে পিচি আছে তাই হেল্ল' এভৰি ওৱান এইফালে ইয়াত তোমাৰ ইয়াত কি কি দিছা বেঙেনা বেঙেনা নহয় কলৰ বাকলি যিহেতু নাথাকো সেইকাৰণে লগাব নোৱাৰিম আজি আমি জেগালৈ যাম মানে বিয়া এখনে আছে আৰু খাবলৈ যাম তো সেইকাৰণে মই নলগাওঁ এইফালে মা পুৰা একদম কাপোৰ উলিয়াই লৈছে ইস্ত্ৰি কৰিবলৈ আমি আৰু এইফালে ৰ'ব মই দেখুৱাই আছোঁ আব্বাই কি কৰি আছে দেখুৱাই আছোঁ দেই এয়া চাওক খত কাটি আছে মাইনে খতটো কাটি আছে মানে আব্বাই এতিয়া চুলিত কালাৰ কৰিব কাৰণ আম্মাই গালি দি আছে সেই খতটো কটা নাই যে পঞ্চাশ নাই হোৱা আৰু ই চা আজিকালি আৰু চুলি পকাৰ হেৰি আছে 50 বছৰ হব লাগে ই শিখ নলগোৱাকৈয়ে থাকে সি এইফালে থ্ৰেডিং কৰিবলৈ পাহৰিলোঁ নহয় মানে জীৱনৰ কিমান কি ব্যস্ততাৰ মাজত যে ইমানো মই ব্যস্ত নাথাকোঁ কিন্তু তাৰ মাজতো মই আকৌ থ্ৰেডিং কৰিবলৈও পাহৰি যাওঁ আচলতে ইমান ইণ্টাৰেষ্টেড নহয় ইমান পইচা লাগে 50 টকাকৈ লাগে জানে নাই 40 to 50 লয়েই সেইকাৰণে ভাল নাপাওঁ সেইকাৰণে কৰিবলৈও এলাহ কৰোঁ কিন্তু পিছত গৈ পস্তাবলগীয়া হয় ব্লেড মাৰিবলগীয়া হয় যিটো বৰ এটা ভাল নহয় শাড়ীখন প্ৰায় পিন্ধিছোঁৱে কিন্তু ব্লাউজটো মানে যিখন শাড়ী হয় সেই পেটিকোটটো নাই মিলা পেটিকোটটো একদম পিংক কালাৰ আৰু শাড়ীখন হৈছে একদম কি বুলি ক'ম আৰু এয়া বেঙুনীয়া নিচিনা য'ত নাই মিলা আপোনালোকে লক্ষ্য কৰিছে দেখা পাইছে মই এবাৰ পিন্ধি পেলাই পিন্ধিলোঁ কিন্তু মায়ে কৈছে যে এইটো পূৰা জেলিকি আছে এনেকৈ হ'লে নহ'ব পিছত মই কি কৰিছোঁ জানেনে পেটিকোটটোৰ ওপৰত ব্লাউজৰ যিটো পিচ মই ফালি লৈছিলোঁ সেই ব্লাউজৰ পিচটো মই এটা ছাইডে লগাই লৈছোঁ যিটো ছাইডে ধৰি লওক দেখা পোৱাৰ বেছিকৈ চান্স থাকে মানুহবোৰে দেখা পাই আছে সেইটো ছাইডত মই ব্লাউজৰ পিচটো পেটিকোটটোৰ ওপৰত সোমোৱাই পেলাই এনেকৈ মাৰি দিছোঁ লক্ষ্য কৰিছে তে এতিয়া মোৰ পেটিকোটটো ওলোৱাৰ কোনো চান্সেই নাই এতিয়া মই শাড়ীখন পিন্ধিবলৈ লৈছোঁ আৰু শাড়ীখন পিন্ধাৰ পিছত কোনো ধৰণৰ জিলিকাৰ চান্স হোৱা নাই কাৰণ পেটিকোটটো তলৰ পেটিকোটটোৰ ওপৰত মই ব্লাউজৰ পিচটো ফিট কৰি দিয়াৰ কাৰণে এনেধৰণে টিপছ লগাব পাৰে আৰু মুঠতে আৰু কি আৰু এনজয়মেণ্ট কৰিলেই হ'ল মই এটাই জানো মুঠতে কম বস্তুটো যাতে ভালদৰে চলি যায় দিনটো ভালদৰে যায় মই সেইটোৱে গুৰুত্ব দিওঁ আৰু তেনেকুৱা হৈও যায় মোৰ লগত মই ভালদৰে ধুনীয়াকৈ আহি যাব পাৰোঁ কোনো অসুবিধা নহয় ধৰি লওক কেতিয়াবা এটা বস্তুটো নাইকিয়া হ'ব পাৰে কিন্তু সেই বস্তুটো মই যোগাৰ কৰি লৈ লওঁ হ'ব যাওঁ এতিয়া লগাই থৈ যা যদি লুজ হয় মই মাৰি দিম মাৰি লৈ মাৰি দিবি হাই এভৰিৱান ওলালোঁ এইফালে ওলাই হৈ গ'ল বাৰু আৰু এইফালে অ' নাই টানি দে অকণ এইফালে মাহঁত ওলাই আছে মা ওলোৱাই নাই মানে কাপোৰ পিন্ধিবহে কিন্তু মোৰ আৰু মাইনা ওলাই হৈ গ'ল অ' মানে এইডাল ঠিক কৰি দেহি কেতিয়া আহিবি তই ইমান সময় লাগে তাই ওলাওঁতে মানে আমি এতিয়া শাড়ী পিন্ধো বা মেখেলা চাদৰ পিন্ধিলে টাইম অকণমান লাগে কিন্তু তাই চুইদাৰযোৰ পিন্ধোতেও ইমানেই টাইম লাগে ইমানেই টাইম লাগে মানে দেখলা তো আমাৰ মা ওলাই হোৱাই নাই আচলতে মাৰ আজি কাম আছিল যে সেইকাৰণে আমাৰ দুজনীক প্ৰথমতে ওলাই ল'বলৈ দিলে এতিয়া আমি আব্বাৰ লগত যাম আব্বা গাড়ীখনৰ অকণমান কিবা এটা ঠিক কৰিবলগীয়া আছে সেইকাৰণে মই যাওঁগৈ আৰু এই ক্লাছটো ল'লোঁ নহয়
এইটো মানে এটা হুলকি হুলকি পৰি পৰি গৈ আছে তো মাইনা লগত আহিব আম্মা মাইনা কাপোৰ এখন নেদেখুৱালবি দেখুৱাইছোঁ ৰ'ব তাই ভাল লাগিছে লাইক মানে তাই চুলিখিনি স্প্ৰেড কৰিলে যে তাইৰ লুকটো সঁচাকৈ বহুত ভাল আহে ভাল লাগে মানে দেখিবলৈ মৰম লগা হৈ যায় মানে হেৰি কৰিলে আৰু তাই আমাৰ চুলিখোপা আৰু কপৌ বাঁহটোৰ নিচিনা যে কাৰণে ব'লা হেলমেট ল'ব লাগিব নেকি হেলমেট হেলমেট ল'লেওনো কেনেকৈ পিন্ধিম পিন্ধিলে আব্বা আব্বা ওলাইছে নাই পোহৰ যে একো দেখা নাপায় বাৰু ঠিক আছে ব'লক আমি যাওঁ উঠো এইখনি ৰাখিম আজি যে ছানস্ক্ৰীন সানিবলৈ পাহৰি থাকিলোঁ নহয় এতিয়া গোটেইখন ৰ'দতে যাব লাগিব ইমান কথা পাহৰোঁ মাইনাই এইবোৰ বিৰাট ধ্যান থাকে তাই পুৰা মেকআপ চেকআপ কৰি একদম পাৰফিউমো মোক মাৰি দিছে সেই মোৰ ধান্দাই নাথাকে পাহৰিয়ে ধান্দি বাৰু মৰম লগা ন সকলোতকৈ ভাল লগা এটা মানে যোনটো আৰু এইফালে আহিলোঁ আব্বাৰ চকাটো পামচাৰ অলপ চলি আছে মানে চকাটো প্ৰব্লেম চলি আছে আব্বাই যদি কৈছে সেইকাৰণে আমি অলপ সোনকালে ওলাই আহিছোঁ যদি অসুবিধা হয় তেতিয়াহ'লে আমি চকাটো ঠিক ঠাক কৰাই ল'ম আৰু মাহত অহালৈকে আমি এইকাৰণে ৱেইট কৰি আছোঁ পিছত তেওঁলোকে বেলেগ এখন গাড়ীও চাই আছে কাৰণ তেওঁলোকৰ বেলেগ কাষ্টমাৰ থাকে এই চাৰিচকীয়া গাড়ী এখন ওলাই আছে দেখিছে নহয় তাৰে এটা চকা কিবা এটা অসুবিধা হৈছিলে তাৰপিছতে আমাৰটো যেতিয়া চাইছে পাছত গম পালে যে আমাৰ পামচাৰ হৈছে যাৰ কাৰণে এতিয়া পামচাৰ মাৰিব লাগিব মই টেনশ্যনে হৈ গৈছোঁ কাৰণ পামচাৰ মাৰিবলৈ গ'লে কিমান টাইম লাগিব কিন্তু আজিকালি যিহেতু বেলেগ দিন চলিল আৰু আজিকালি এডভান্টেজ আহিলে বহুত বেছি যুগ বেলেগ হ'ল তাৰ কাৰণে বেছি সময় নালাগে বুলি কৈছে তেওঁলোকে কৈছে যে হৈ যাব বেছি সময় নালাগে অলপ সময় আপোনালোকে বহি দিয়ক গাড়ীখন পামচাৰ হৈছে আব্বা পামচাৰ হৈছে ৰ'ব লাগিব এতিয়া 10-15 মিনিট এতিয়া কৰি আছে তাৰপাছতহে আমি যাব পাৰিম বাৰু মাহত এতিয়ালৈকে আহি পোৱাহি নাই ৰৈ আছোঁ আৰু তাতে আৰু বাইকত আহিলে গোটেই চুলিখিনি এনেই এইবোৰ আৰু চুলি অৱস্থাই নাই জানি আৰু মোৰ চুলিখিনি তো ইয়াতে সেইকাৰণে বেছিকৈ ওলাই মেলি যায় বাইকত আহিলে মাহত আহি পালেহি আৰু আমাৰ চকা ঠিক কৰা হৈ গ'ল এইফালে গুৱাহাটীলৈ যায় আৰু এইফালে আমাৰ নগাঁৱলৈ যায় এইটা ৰাস্তা গুৱাহাটী আচলতে ছাবস্ক্ৰাইবাৰ এগৰাকী মানে ছাবস্ক্ৰাইবাৰ এগৰাকী তাই কমেণ্টত কৰিছিলে আৰু কমেণ্ট কৰিছিলে খুব লগ কৰিবলৈ বিচাৰে বুলি তাৰপিছত আৰু এডিপি কলেজৰ ওচৰত মানে ৰৈ আছে মই কৈছিলোঁ যে ৰৈ থাকা নাম্বাৰটো দি দিছিলে আছোঁ মই আজি মানে আহিছোঁ তেতিয়া বোলো তাইক অকণমান লগ কৰিয়ে যাওঁ কাৰণ ভিডিঅ' চাই মোৰ আৰু মই 2-3 বছৰ হ'ল নেকি এডিপি কলেজ নাহা আজি মই কিমান যে বছৰৰ মই নিজৰ কলেজখনলৈ আহিছোঁ তাকো সন্মুখতে তাই ৰৈ আছে নমাই দেচোন মই খোজকাঢ়ি যাম দে আমাৰ কলেজ ইয়াতে মই পঢ়িছিলোঁ ৰ'ব মই ছোৱালীজনীক এতিয়া কণ্টেক্ট কৰিব লাগিব আগতে এইবোৰ ড্ৰিংকিং ৱাটাৰ এনেধৰণে নাছিলে কিন্তু আজিকালি বৰ ধুনীয়াকৈ কৰি দিছে ইমান ভাল লাগিছে মোৰ কলেজখন দেখি পেলাই না বাইরে দিয়ে তুমি কলেজে পড়ি থাকা না মাস্টার ডিগ্রি করেছো তথাপিতো জানো মই বৰ দিয়া নামটাই মানে দিবা এয়া মই যাক লগ কৰিবলৈ আহিছিলোঁ মানে তেওঁ যোৱাকালি কৈছিলে মই ইয়াৰ ওচৰতে আহিছিলোঁ কাৰণে নাই বোলে এবাৰ লগ কৰি যাওঁ সেইকাৰণে লগ কৰিলোঁ তোমালোকৰ নামকেইটা কৈ দিয়া মোৰ নাম নিকুমণি বৰুৱা নমস্কাৰ মোৰ নাম নিচিকা
দীপশিখা শর্মা মোক আর একটা গিফট লোক আছে মনে থাকে আর খাম আর ন খা বস্তু নিল মশলা না জানো বারো ঠিক আছে মোৰ বহুত ভাল লাগিলে আৰু যিমানে যি নহওক ন তোমালোকে আশা কৰা যে মই বোলো নাই বেয়া লাগিব ন আকৌ কেতিয়া আহোঁ ঠিক নাই সেইকাৰণে বোলো আজি লগ কৰি যাওঁ ইফালে ভণ্টি কেইগৰাকী টাটা বাবে কৰি পেলাই ঘৰলৈ যাওঁ কাৰণ এটা ডাঙৰ কথা হ'ল জানেনে মোৰ ভিডিঅ'বোৰ ডিলিট হৈ গ'ল মই আজি এখন বিয়া এখন খাবলৈ গৈছিলোঁ বৰ ডাঙৰকৈ পতা নাছিলে তথাপিতো অকণমান মই ক্লিপ লৈছিলোঁ কিন্তু ক্লিপকেইটা ডিলিট হৈ গ'ল ইমান বেছি বেয়া লাগিছে মানে কি যে হৈ যায় মোৰ লগত চাওকচোন বিয়াখন গাবলৈ আহিছোঁ কিন্তু ক্লিপকেইটা নাই কেনেকুৱা মানে আধৰুৱা কাম আৰু চেণ্ডেলে খুলি গ'ল এইযোৰ চেণ্ডেল ভৰিখন দেখুৱাই দে ঘৰলৈ আহি থকা বাটতে ভৰিখনৰ পৰা চেণ্ডেল এযোৰ সৰি পেলাই আধা ৰাস্তাতে পৰি থাকিলে নহয় তাকো মেইন টাউনত মানে কি ক'ম আৰু তাৰ মাইনে ৰেকৰ্ড কৰিছে চা গোটেইখন ব্লাৰে ব্লাৰ খং উঠি যায় মানে পাছত সেইবোৰ দেখা যায় ন সময়তো দেখা নাপাওঁ তো সেইফালে মই মাইনাৰ এযোৰ চেণ্ডেল পিন্ধি আৰু মোৰ এপাত পিন্ধি তাৰ এপাত পিন্ধি পেলাই গৈছোঁ আনিবলৈ আকৌ পিন এটা লাগে ডাঙৰ এটাই তোল টিফিন লৈ ল ইফালে মাইনা আৰু আজিৰ পৰা নাহে তাই আকৌ নেক্সট উইকতহে আহিব সেইকাৰণে বেয়াও লাগি আছে মানে এনেকুৱা খালী খালী লাগিছে নহয় তাই যোৱাৰ পাছতে মানে ভাবিব নোৱাৰে আৰু দেই বা মানুহ এজনৰ অনুপস্থিতিত ইমান বেয়া যে লাগিব পাৰে মই এনেও জানো মই অকলশৰীয়া অনুভৱ কৰোঁ বাৰু মই সেইটো বুজি পাওঁ কিন্তু তথাপিতো মাইনা নাথাকিলে একদম ঘৰখন খালী হৈ গৈছে কি একেবাৰে ভাল নালাগা হৈছে জানেনে এতিয়া ইয়াত থাকিও গুড মৰ্ণিং আজি অৱশ্যে ৰাতি আৰু ভিডিঅ' বনোৱা নহ'ল আৰু যোৱাকালি বিয়াৰ ক্লিপবোৰো ডিলিট হৈ গ'ল ইমানেই মানে ডাঙৰ ক'ত আছে জাম্পাৰটো তো আজিৰ পৰা মাইনা জেঠাইহঁতৰ ঘৰত থাকিব আৰু এতিয়া মই মাৰ লগত থাকিম আৰু মই যেইকেইটা দিন থাকিম মইতো অলপ দিন থাকিম এতিয়া তো এতিয়া মই নাথাকিলে ধৰি লওক মই নাথা থাকিলে মাইনাৰ কোনো টেনশ্যন নাইকিয়া তাই থাকিব পাৰিব আৰু মই নাথাকিলেও কিবা এটা কৰাটো হ'বই আৰু মিলাই মেলি কৰিব লাগিব প্ৰতিটো কাম কেৱল মিলাই মেলিতে চলি যায় বুজা পৰাতে চলি যায় তো সেইখিনিকে কৰিব লাগিব তো সেয়াই আৰু এতিয়া তাই থাকিব তাই শনিবাৰে আহিব দেওবাৰে থাকি সোমবাৰে আকৌ ৰাতিপুৱাই গুচি যাবগৈ সেইকাৰণে সেইটো মিলাই লোৱা হৈছে এতিয়া আব্বাই তাইক থ'বলৈ যাব এনেই মই থ'বলৈ গ'লোহেঁতেন কিন্তু মই এতিয়া ড্ৰেছ কৰা নাই যে সেইকাৰণে আৰু নথওঁ আৰু স্কুটিখন এতিয়া ভিতৰতে আছে আৰু স্কুটি ওলোৱাৰো তাই কোনো কাম নাই সেইকাৰণে এতিয়া তাই তাতে থাকিব তাই ৰাতি 8টালৈকে ক্লাছ আছে 8টাৰ পৰা ৰাতিপুৱা ধৰি লওক ৰাতিটো জেঠাইহঁতৰ ঘৰত থাকি ৰাতিপুৱা সেই ব্ৰেকফাষ্ট খাই আকৌ গুচি যাব তাই 10টাৰ পৰা আকৌ ক্লাছ আছে তো তেনেকুৱাই আৰু কৰিবই লাগিব কষ্ট আৰু প্ৰতিটো ল'ৰা ছোৱালীয়ে কষ্ট কৰিলেই শিকে আৰু কষ্ট কৰিবই লাগিব তাইক তথাপিতো বহুতখিনি হেৰি নাই কৰা মানে এতিয়া সৰু যদিও সৰু বুলিকে তাই বহুতখিনি সাৰিয়ে যায় নকৰে কিন্তু এতিয়াও যদি এইটো ক্লাছ নকৰাওঁ তেতিয়াহ'লে আকৌ পিছত গৈ হাতৰ কাম এটাও নাথাকিব অসুবিধা হ'ব ন কাৰণ প্ৰতিটো দিন আজিৰ দৰে নাথাকিব 2-3 বছৰৰ পিছত মই এনেকৈ নাথাকিম মোৰ জীৱনলৈও বহুতকেইগুলি জীৱনত সলনি হ'ব যা তো সেইকাৰণে তাইক এতিয়াই এইটো ব্যৱস্থা কৰা হৈছে কাৰণ কৰাটো ভাল এইফালে তাই গৈ আছে মিলাই না না ইলোৰনা নি লৈছিল এতিয়া এনেকৈ জিলাবিগৈ ইলোৰনাখন নিলৈ বেগত আছে নে নাই বান্ধি দিব লাগিব নেকি নেলাগে বেগটো বহুত হেৰি হয় এইটো এনেকেই লোৱা
ভালকে যাবি ধৰি ল আব্বাক বাই এ ফিউ মোমেন্টস লেটাৰ ইফালে মমো আনিছিলে মামায়ে মমো খালো আৰু এয়া আবেলিৰ ব্লগ দিনটো তেনেকুৱা একো বিশেষ কৰা নাছিলো মাইনা নাই এইকাৰণে এক্টিভিটিজো নাই আৰু এইফালে মাৰ আকৌ হঠাতে গেছৰ প্ৰব্লেম হৈ গ'ল নহয় মায়ে বোলে মমো চমো এইবোৰ একো খোৱা নাছিলে মই আৰু মামাৰ ছোৱালীজনীহে খাইছিলোঁ কিন্তু এয়া চাওকচোন মাৰ দিয়া একদম এনেকুৱা গা বেয়া বহুত বেছি বমি কৰিছে মোৰ ইমান বেয়া লাগিছে আজি অনুভৱ কৰিছোঁ দেই সন্তান নহ'লে মাক বাপেকবোৰৰ কি অৱস্থা হয় নহয় জানো অন্ততঃ লগত থকা মানুহ থাকিব লাগে মন থাকিলেতো বাৰু আব্বা থাকিব সেইটো বাৰু বেলেগ কথা কিন্তু সন্তান লাগে মানুহক আৰু যিসকলৰ সন্তান নাই মই দোৱা কৰিছোঁ যাতে সকলোৰে সন্তান সম্ভৱা হওক আৰু সকলোৰে জীৱনলৈ সন্তান আহক তাৰে দোৱা কৰিছোঁ আৰু বাৰু সেয়াই আজি ব্লগটো এনেধৰণে শেষ কৰি দিছোঁ কেনে পালে তলত কমেণ্ট কৰিব আজিলৈ আহিছোঁ ব্লগটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই